অসমক যদি এমান সভা কৰি পেলাই অসমক বুঢ়া কামাৰক বুঢ়ী এটা বুঢ়ী গুণ আছে তাৰপিছতে যদি এনেকুৱা কয় অভিয়াছলি আমি দুখ পাম আৰু দুখ পাইছোঁ গতিকে আজি তেখেতসকলৰ নিচিনা মানে ইমান বিয়াকে প্ৰমাণ দিয়াৰ পিছতে কিন্তু আমাৰ সদৌসম আদি সদৌসম আছুৱে অসম ষ্টুডেণ্ট ইউনিয়ন তেখেতসকলে একো মাত মাতা নাই আমি দুখ পাইছোঁ যিহেতু আঠাইছটা মন্ত্ৰণালয়ৰ লগত মিলি কাম কৰোঁ তেতিয়াহ'লে তেখেতসকলে কিয় স্পষ্ট কৰা নাই তেখেতসকলে যদি আমাৰ জিতেন দত্ত যদি ভুল কৰিছে তেখেতক এটা ষ্টেটমেণ্ট দিব লাগিছিল ক্লিয়াৰেন্স দিব লাগিছিল ঠিক তেনেকৈ অসম সাহিত্য সভা তেখেতসকলে এইটো কথা ক্লিয়াৰেন্স দিব লাগিছিল বা দিব লাগে তেখেতসকলে কাক কাক লৈ পেলাই অসমীয়া ক'ব খুজিছে অসমৰ কোনে অসমীয়া হয় বা অসমীয়া বোলা বস্তুটো কেনেকৈ গুৰি আনিব খুজি আছে তো গতিকে অসম সাহিত্য সভাক আমি অনুৰোধ কৰোঁ যে এইখিনি কথা যিটো জিতেন দত্তই কৈছে কিমান একচেপ্টেবল আৰু কিমান নেগ্লিজিবল আমি কিন্তু আমাৰ ফালৰ পৰা একচেপ্টেবল নহয় বুলি ভাবোঁ কাৰণ তেখেতে ইমান এটা জনগোষ্ঠীক ক'ব যিটো অসম এটা য'ত নেকি বিভিন্ন জনগোষ্ঠী অসমত এটা গঢ়ি তোলা হৈছে বা অসম গঠিত হৈছে আজি ইয়াত বড়ো গাৰো নাগা ওৰাং বুঢ়া চাতাল খাৰিয়া উৰিয়া চৰা বহৰা কলিতা গুজৰাট বংশী বিভিন্ন জনগোষ্ঠী আছে আজি যদি এনেকুৱা কয় তেতিয়াহ'লে অসম কেনেকুৱা পাইছে বা অসমৰ কাৰণে কোনে চিন্তা কৰিব আজিতো চবে নিজৰ নিজৰ চিন্তা কৰি চব চাই গৈ আছে তেতিয়াহ'লে অসমৰ কাৰণে কোনে চিন্তা কৰিব আমি আদিবাসী মানুহৰ আদিবাসী চিন্তা কৰিম কোনোবা বড়ো মানুহৰ বড়ো চিন্তা কৰিব কোনোবা কলিতাৰ কলিতাৰ কাৰণে চিন্তা কৰিব আজিতো সেইটো হৈ আছে তেতিয়াহ'লে বৃহত্তৰ অসম বুলি ক'লে কি হ'ব এইটো সেইটোতো মিনিং আছে গতিকে আমি সদৌসম আদিবাসী ছাত্ৰসকলে ইয়াকে ক'ব খোজোঁ যে আজি সেই আমাৰ গাভৰু পি এছ ষ্টেটত হাই লেভেল কমিশ্যনাৰ লৈ পেলাই এটা তদন্ত হ'ব লাগে তাত কোনো পাৰ্চিয়েলিটি কৰিলে নহ'ব আৰু তাত আমাৰ লোকেল এটা তাত বচি আছে তত্ত্ব টাইটেল তাত বহুত নিৰ্দোষী মানুহবিলাকক দোষী বজাই পেলাই এৰেষ্ট কৰি আছে সেইবিলাক বন্ধ হ'ব লাগে যদি ৰিয়েলি দোষী হয় এৰেষ্ট কৰক আমাৰ কোনো কথা নাই দোষী নহয় জবৰদস্তি দোষী পেলাই ভাজি পেলাই যদি মানুহ সোমাই দিয়ে নিৰ্দোষী মানুহবিলাকক এইটো কিন্তু আমি ভুল পাইছোঁ ইয়াত কিন্তু আমি দাবী জনাইছোঁ নিৰ্দোষী মানুহবিলাকক ৰিলিজ কৰি দিব লাগে এৰি দিব লাগে উইথাউট এনি কণ্ডিশ্যন গতিকে আজি অসম চৰকাৰ তথা প্ৰশাসন বিভাগক আমি অনুৰোধ কৰি আছোঁ দাবী জনাই আছোঁ যে তেখেতসকলে ইয়াত সঠিক তদন্ত কৰিব লাগে একদম ভাৰতীয় মানুহ অসমীয়া মানুহ বা অসমত থকা মানুহৰ কাৰণে নামজাৰি কৰি দিব লাগে তেতিয়াহে অসমৰ মাটি বাচিব নহ'লে কিন্তু মাটিবিলাক বাংলাদেশী হওক কোনোবা ট্ৰেড ইউনিয়নৰ বা কোনোবা বিজনেছ কৰা মানুহবিলাকে ঘূৰি ল'ব কাৰণ এনেকুৱা চিটুৱেশ্যন কৰাই দিছে বাগানত বা এৰিয়াত য'ত নেকি নাই মাটি বন্ধ দিয়ে সাধাৰণ এডমিশ্যন এডমিশ্যন বা হায়াৰ লেভেলত যদি আমি পঢ়াবৰ কাৰণে ল'ৰা ছোৱালীক লৈ যাওঁ তেতিয়াহ'লে পইচা নাপায় সেই মাটি চাটি পদ্ধতি কৰাই আছে এইবিলাক প্ৰেক্টিকেল গতিকে প্ৰেক্টিকেল কথা কোৱাত কাকবা যদি আঘাত লাগে কোনোবা চৰকাৰক দুখ লাগে এইটো সিহঁতৰ কথা কিন্তু যিটো স্কলাৰশ্বিপৰ নামৰ আমাৰ আমাৰ আদিবাসীবিলাক পাব লাগে তাত কিন্তু আজি পোৱা নাই গতিকে আজি যিবিলাক ঘটনা হৈ আছে সেই ঘটনাবিলাকে চৰকাৰে কিন্তু হাই লেভেল কমিশ্যনাৰ বিৰুদ্ধে তদন্ত কৰিব লাগে যিটো লোকেল লোকেল থানা বা লোকেল এডমিনিষ্ট্ৰেশ্যন কিন্তু তাত আমি যিটো দেখা পাই আছোঁ পাৰ্চিয়েলিটি কৰাৰ নিচিনা অনুভৱ লাগি আছে গতিকে সেই পাৰ্চিয়েলিটি কৰাটো আমি কেতিয়াও নোৱাৰে আৰু গতিকে আজিৰ যুগত আজিৰ সময়ত আজি মিডিয়াত কৰোঁ যে আৰু এটা কথা ক'ব খোজে যিটো আমাৰ বাচ্চাৰ যিকেইটা পৰিয়ালে ভিত্তিক হৈ আছে আজি অগৰি হৈ আছে তেখেতসকলৰ কাৰণে আমি দাবী জনাইছোঁ যে আজি সেইটো জেগাত দহ বিছ বছৰ খেতি কৰিব নোৱাৰিব তাত যিবিলাক পৰিয়াল আছে তেখেতসকলক কমচে কমে বিছ বছৰটো খেতি ব্যৱহাৰ কৰাৰ কাৰণে সেই পৰিয়ালবিলাকক এটা ইজ ফেমিলিক 50 লাখ টকা খেতি কৰা আমাৰ দাবী কাৰণ তাত খেতি কৰাৰ এতিয়া ইম্পচিবল গছ গছনি ৰঙা হৈ গৈছে হালধীয়াৰ পৰা ৰঙা হৈ গ'ল তাত খেতি কৰা একো পচিবিলিটি নাই এইটো গেৰেণ্টি নাই তাত কালি পুখুৰীৰ পৰা তাত গেছৰ ৰিয়েকশ্যনত হয়তো বেমাৰ উৎপন্ন হ'ব পাৰে তাত আমি দাবী জনাওঁ যে চৰকাৰক যিটো এই বেমাৰৰ পৰা বচাবৰ কাৰণে বা এই এৰিয়াটোক গুড এনভাইৰনমেণ্ট অনাৰ কাৰণে চৰকাৰে যি ব্যৱস্থা ল'ব লাগে সেইটো অতি সোনকালে কৰিব লাগে মাত্ৰ যাই পেলাই ভিজিট কৰি আহি পেলাই মানুহ চাই পেলাই আহিলে নহ'ব আৰু যিবিলাক মানুহে আজি খাব পৰা নাই কেৱল তেখেতসকলৰ কাৰণে কিন্তু চৰকাৰে সঠিক ব্যৱস্থা ল'ব লাগে আৰু যিমান প্ৰয়োজনীয় বস্তুবিলাকক ছাপ্লাই তেখেতসকলে ঠিক টাইমত দিব লাগে আৰু আমি ক'ব খুজিম যিটো তাত অইলৰ যিবিলাক ডাইৰেক্টৰ হয় মেনেজাৰ হয় তেখেতসকলক ইয়াত গাফিলতি আছে যে তেখেতসকলক অৱহেলাৰ কাৰণে এইবিলাক ক'ব পাৰিছে তেখেতসকলে গম পাই আছে যে এইবিলাক ঘটনা ঘটি থাকে
এটা কোনো নতুন ঘটনা নয়। ও তো একটা রিফাইনারি ব্লকের ঘটনা হয়েছে, গতিকে এই রিফাইনারি ব্লকক চাই পেলাই তাত কিবা না কিবা এটা সিগনেল দিছে যে কিবা এটা হ'ব পাৰে। সেই সিগনেলটো পাই পেলাই বা চিমটমটো পাই পেলাই তেখেতসকলে যিবিলাক কাৰ্যকাৰী কৰে বা যিবিলাক এডমিনিষ্ট্ৰেটৰ হয় বা যিবিলাক ডাইৰেক্টৰ হয় তাত কিন্তু তেখেতসকলে যিটো বাহিৰৰ পৰা যদি আনিব লগা হয় টেকনিকেলৰ কাৰণে যিটো টেকনিকেল চিষ্টেম যিটো খেলিমেলি থাকে তেতিয়া সেইবিলাকক আনি পেলাই তেখেতসকলে কৰিব লাগিছিল। আজি ইমান ধ্বংস হৈ গ'ল, যত নেকি ভৱন তাত নালাগিছিলে। আজি ইমান পৰিয়াল, মোৰ দেন 600 ফেমিলি তাত তেখেতসকলে আঘাত কৰিছে। আজি আমি জানি ক'ব খুজিম এই মিডিয়া যোগেদি যে জিতেন দত্তই আদিবাসী আগত ৰাজহুৱা ক্ষমা খুজিব লাগিব, অন্যথা আমি কেতিয়াও কম্প্ৰমাইজত আহিব নোৱাৰোঁ। কাৰণ তেখেতে আজি আদিবাসীৰ বিষয়ে একোৱেই নাজানে বুলি ভুল নহয়। আজি আদিবাসী দৰা মুদা চাদাল খাৰিয়া উৰিয়া চাওৰা যিবিলাক আদিম যুগৰ মানুহ, বড়ো গাৰো নাগা চবে আদিবাসী হয়, গতিকে তেখেতে বুজি নাপায় নেকি আৰু তেখেতে কি ক'ব খুজিছিল? গতিকে জিতেন দত্তই যিটো কাম কৰিছে সেইটো কৃত্য গ্ৰহণযোগ্য হ'ব নোৱাৰে। আজি তেখেতে ক্লিয়াৰেন্স দিবই লাগিব। আজি সদৌকম আদিবাসী ছাত্ৰ হত্যা পেলাই তেখেতে এইটোও কৈছে আশা আৰু আশা কি কৰি আছে কি কৰিব এনেকুৱা টাইপৰ কথাটো একদম নাচাজে। আমি তেখেতক আমি সন্মান দি আছোঁ, তেখেতে এটা অসমৰ সংগ্ৰামী নেতা বুলি আমি তেখেতক আমি সন্মান দি আছিলোঁ, কিন্তু যিটো শব্দ বা যিটো ষ্টেটমেণ্ট দিছে এই ষ্টেটমেণ্টৰ লৈ পেলাই আমি সন্তুষ্ট নহয়, সন্মানিত গ্ৰহণ কৰিব পৰা নাই। আজিও আমাৰ মনবিলাক আমাৰ আদিবাসী ইউথবিলাক এতিয়াও মানে গৰম হৈ আছে, কাৰণ মোক প্ৰেচাৰাইজ দি আছে আমাৰ ফালৰ পৰা তেখেতক কিয় কিছু কৰা যোৱা নাই না আমি খুজি পাইছোঁ তেখেতৰ পৰা। আজি আমি এতিয়া ইয়াতো ক'ব খুজিম, যিহেতু অসম স্বাধীন নামত আমাৰ আদিবাসীবিলাকতো আলফাত চালফাত মৰিলে সিহঁতক ক্ষতিপূৰণ কৰি দিব, এতিয়াও আছে চিজ পাই আৰু কেতিয়া একো সুবিধা দিয়া নাই আমাৰ আদিবাসী ল'ৰাবিলাকক, তেতিয়াহ'লে জিতেন্দ্ৰ দত্ত পাহৰি গ'ল নেকি যিবিলাক আদিবাসী ল'ৰাবিলাক আলফাত থাকি মৰিলে, যিবিলাক আজি পইচা চইচা কালেকশ্যন কৰিলে এইবিলাক কাম কৰিলে এইবিলাকবিলাক পাহৰি গ'ল নেকি? গতিকে তেখেতে কি কৰিব খুজি আছে আৰু কি ৰোগ হৈছে তেখেতে অসমীয়া খেলুৱৈ যিবিলাক জাগি উঠি আহিব লাগে আমাৰ যুৱ মঞ্চ তাক কিন্তু চোৱা জাগি উঠিব লাগে আৰু মাৰ্ডাৰ কৰিব লাগে নেকি, আদিবাসীক মাৰিব লাগে নেকি, এইটো কব খুজি আছে নেকি? তেখেতক স্পষ্ট কৰিব লাগে। তাক মিছ আমি অসমত মাৰ কাৰ্ড লাগি থকাটো ভাল পায় নেকি, কিন্তু আদিবাসীবিলাক স্পষ্ট কৰি দিব খুজি আছোঁ। অসম আদিবাসী ছাত্ৰ সন্থা কোনোদিন মাৰপেটটো ভাল নাপায়, আমি কোনোদিন নালাগিম, আমাৰ এইটো কোনোদিন আমাৰ এইটো ধান্দাও নহয়। গতিকে তেখেতসকলৰ যদি এইটো ধান্দা হয় তেতিয়াহ'লে প্ৰশাসনক আমি ঢুকাই দিব খুজি আছোঁ, প্ৰশাসনে তেখেতসকলক তেওঁসকলে এক্সপ্ট কৰিব লাগে। আৰু কি আমাৰ এজন ল'ৰাই তেখেতৰ যিটো ষ্টেটমেণ্ট দেখা পায় বহুত মানুহ দুখত সময়ত কিবা কিবি লিখি পাইছে, সেই আদিবাসী ল'ৰাবিলাকক কিন্তু আজি প্ৰশাসনে এৰেষ্ট কৰিছে, কিন্তু জিতেন দত্তক কিয় এৰেষ্ট কৰা? কিয় দ্যাট মিনচ প্ৰশাসনে এইটোৱে বিচাৰে নেকি তেখেতৰ নিচিনা মানুহবিলাক এনেকুৱা কৰি থাকিব আৰু আমাৰ মানুহবিলাকক এৰেষ্ট কৰিব? এতিয়া অলমষ্ট 24 আদিবাসীবিলাকক এৰেষ্ট কৰিছে, কিয় ঘটনাটো কিয় ঘটালে এইটো চাব লাগিব না, আমাৰ আদিবাসীবিলাক ঘটনাটো ঘটালে না এই দুইজন ব্যক্তিটো ঘটালে? আমি অসমীয়া ক'ব খোজা নাই, এই দুইজন ব্যক্তি অসমীয়া জাতিৰ কোনো ভুলে নাই, আমাৰ আদিবাসী জাতিৰ ভুল নাই, আমাৰ আদিবাসী জাতিৰ কোনোবা যদি মাৰিছে তাত আমি একো আপত্তি নাই, লিগেলি পানিশমেণ্ট পাব লাগে এইটো আমি দাবী কৰি আছোঁ। আনকি আমাৰ আশাৰ গ্ৰুপ হৈ পেলাই যিজন ব্যক্তিয়ে সেইদিনা ঘটনাত মৃত্যু হ'ল তেখেতসকলৰ ঘৰৰ পৰিয়ালক জাতি হিচাপত চালে নহ'ব, চেহেৰা চাই পেলাই কাম কৰিলে নহ'ব, ইয়াত যিবিলাক দোষীয়ে দোষীয়ে তাত জাতিৰ কথা আহিব নালাগে, এইটো আমাৰ দশম আদিবাসী ছাত্ৰ দাবী হয়। গতিকে যিটো জিতেন দত্ত যিটো কথা কৈছে তেখেতে কিন্তু আদিবাসী ৰাইজক আগত ক্ষমা খুজিব লাগিব, কাৰণ তেখেতে যিটো কথা কৈছে তেখেতক কৃত্য গ্ৰহণযোগ্য হ'ব নোৱাৰে। আৰু তেখেতে আমাৰ আদিবাসী যিবিলাকে আলফা চালফা মৰিলে জাতিৰ নামত অসমৰ নামত সেইবিলাকৰ কাৰণে কি ভাবিছে কি দিছে কি সন্মান দিলে সেইটো লাগে। গতিকে আজি অসম আদিবাসী ছাত্ৰ সন্থাৰ সভাই আজি আমি স্পষ্ট কৰি আছোঁ, আমি কোনো জাতি আমি কেতিয়াও দুশ্মন আমি নামানো, আমাৰ বন্ধু হয়, আমি সকলো জনগোষ্ঠীৰ লগত আমি মিলি জুলি থাকিব খোজোঁ আৰু অসমৰ ডেভেলপৰ কাৰণে সদায় আমি চিন্তা কৰোঁ। সেইকাৰণে আজি অসমৰ ভোটাৰৰ হওক আজি আপোনালোকে গম পায় আজি ভোটাৰ মিডিয়াবিলাকত আমাৰ আদিবাসীবিলাকৰ নাম বেতনা দিওঁতে আজি আমাৰ মানুহ মৰি আছে, আজি বাগানত মোৰ যে 30,000 কৰোৰ টকা অসমক ইনকাম দি আছোঁ আমি সেইবিলাক কি পাহৰিছে নেকি? আজি চাহ সদায় ৰাতিপুৱা খায় যি চাহটো য'ত নেকি আদিবাসীবিলাক কাম কৰে সেই চাহপাতটো পাহৰি যায় নেকি? চাহটো মাত্ৰ মনত থলে নহ'ব, চাহ বাগানত কাম কৰা মানুহবিলাকৰ কাৰণে চিন্তা কৰিব লাগে। আজি তাৰ অৱস্থা বেয়া বাগানত,
ডিপ্রেশন থেকে ফ্রিব আজ নিজর এটা ঘর নাই আজ মোর দেন 70 ইয়ার্স ওর ভারত স্বাধীন হওয়া আজ এটা মাটি নাই কিন্তু হলে এই হাজার হাজার লাখ লাখ মানুষ মানে অসম সরকারে কিছু এইবিলাকক কি অভিযোগ কৰিব মাত্র বটবে মনে দেখিব এই অসম বা কি ভারত বাকী মানুষ কারণে চিন্তা করব লাগে তেখেতসকল কমসে কম কমসে কম পাঁচ বিঘা মাটি দিব লাগে এজন ব্যক্তি কারণ এজন পরিয়াল কমসে কম চারিজন পাঁচজন থাকে দুজন লড়া দুজন ছোৱালী হিসাবত আছে গতিকে সেই হিসাবত অসম সরকারক চিন্তা করব লাগে যেহেতু অসমৰ মাটি যদি কোম্পানী হয় এই কোম্পানীবিলাক বাহিৰা কোম্পানী আমাৰ অসমৰ মানুহ কি কোম্পানী নাই অসমৰ মানুহ মানে কি নাই যি বাগানত আহে এই বাগানৰ মাটিবিলাক কোনোবা অষ্ট্ৰেলিয়াৰ কোম্পানী কোনোবা জাপানৰ কোম্পানী কোনোবা বৰ কোম্পানী গতিকে তাৰ মালিক যদি বাহিৰত হ'ব পাৰে আমাৰ অসমৰ হাজাৰ হাজাৰ মাটিৰ বিঘা তেতিয়াহ'লে আমাৰ অসমৰ মানুহৰ কাৰণে কি চিন্তা কৰিছে আৰু আমি সদায় কৈ আছোঁ যে পৰ্বজনকাৰীটো আমি কেতিয়াও সোমাব নিদিওঁ বা বাংলাদেশীক আমি সোমাব নিদিওঁ এইবিলাকতো ডাইৰেক্টলি ডাইৰেক্ট মালিক হৈ আছে যিবিলাক বাহিৰৰ মানুহ যদি হাজাৰ হাজাৰ বিঘাৰ মাটিৰ যদি মালিক কোনোবা অসমৰ বাহিৰৰ মানুহ কোনোবা ভাৰতৰ বাহিৰৰ মানুহ হৈ থাকে তেতিয়াহ'লে আমাৰ কি স্পষ্ট কৰক বা অসমৰ মাটি কি হ'ব অৱস্থা গতিকে আজি আমি মনত মাটি ছাত্ৰ সন্থা এই মাটিবিলাক যদি অসমৰ মানুহক যদি নিদিয়ে তেতিয়াহ'লে এই মাটি হয়তো এনেকুৱা এটা দিন হ'ব যেনেকৈ মাটিৰ দখলদাৰ আমাৰ অসমৰ মানুহ নামত নাথাকিব